শ্রদ্ধা রাইজ মই আপোনালোকক স্বাধীনতার তিরঙ্গ পতাকার তলত থিয় হৈ এটা বিশেষ অনুরোধ করিব খুজিছো মই ইতিমধ্যে আপোনালোকক জনাইছো যে দুর্নীতির বিরুদ্ধে আমার সরকারে এক ভীষণ সংগ্রাম আরম্ভ করেছে সেই সংগ্রামত আমি তেতিয়ালৈকে সফল নহম যেতিয়ালৈকে জনতাই নিজৰ কাম কাজ কৰিবৰ কাৰণে চৰকাৰী কৰ্মচাৰীক ধন আদি আগবঢ়োৱাটো বন্ধ নকৰে কোনোবা জনতাৰ যদি মনত ভয় হয় যে টকা নিদিলে মোৰ কামটো নহব আপোনালোকক মই আহ্বান জনাম যে আমি আৰম্ভ কৰা সেন্ট্ৰেলাইজ পাব্লিক গ্ৰিভেন্সেছ ৰিড্ৰেছ বা মনিটৰিং সিস্টেম সিপি গ্ৰামত আপোনালোকে আপোনালোকৰ অভিযোগ লিখক যে কোনটো অফিচাৰে কি কাম আপোনালোকৰ কৰি দিয়া নাই সেই কাম আমি আপোনালোকক কৰি দিম আপোনালোকে যেন কোনো চৰকাৰী কাৰ্যালয়তে চাহ খাবৰ কাৰণেও যেন আপোনালোকে টকা পইচা নিদিয়ে তাৰ বাবে মই আপোনালোকক দুই হাত জোৰ কৰি পুনৰবাৰ আপোনালোকক মই অনুৰোধ কৰিছো আমাৰ অসমখনক আমি দুর্নীতিৰ কৰাল গ্ৰাহৰ পৰা মুক্ত কৰিব লাগিব অহা দুমাহৰ ভিতৰত আমি এটা নতুন ব্যৱস্থা আৰম্ভ কৰিম সেয়া হল RTPS আয়োগ অৰ্থাৎ তথ্য জনাৰ অধিকাৰ আয়োগৰ ধৰে নাগৰিকৰ অধিকাৰ আয়োগ এটা আমি নিৰ্মাণ কৰিম এই যদি কোনোবা চৰকাৰী কৰ্মচাৰীয়ে আপোনালোকৰ কাম নিৰ্ধাৰিত সময়ত কৰি নিদিয়ে আপোনালোকে এই আয়োগত আবেদন দিব আৰু আয়োগে আপোনালোকৰ কামটো কৰাই দিয়াৰ উপৰিও সেই কৰ্মচাৰীজনৰ দৰমহাৰ পৰা বিলম্ব হোৱাৰ প্ৰতিটো দিনৰ বিপৰীতে 100 টকাকৈ দৰমহাৰ পৰা পইচা কৰ্তন কৰিব তেনে এক ব্যৱস্থাৰ বাবে আমি এতিয়া আগবাঢ়ি গৈ আছো এনে সুন্দৰ ব্যৱস্থাৰ পিছতো কোনো লোকে চৰকাৰী কৰ্মচাৰীক ধন দৌলত দিয়া কথা চিন্তা কৰিব নালাগে তাৰ পৰা আমি আঁতৰি আহিব লাগে শ্ৰদ্ধা ৰাইজ মই আপোনালোকক স্বাধীনতাৰ তিৰংগ পতাকাৰ তলত থিয় হৈ এটা বিশেষ অনুৰোধ কৰিব খুজিছো মই ইতিমধ্যে আপোনালোকক জনাইছো যে দুৰ্নীতিৰ বিৰুদ্ধে আমাৰ চৰকাৰে এক ভীষণ সংগ্ৰাম আৰম্ভ কৰিছে সেই সংগ্ৰামত আমি তেতিয়ালৈকে সফল নহম যেতিয়ালৈকে জনতাই নিজৰ কাম কাজ কৰিবৰ কাৰণে চৰকাৰী কৰ্মচাৰীক ধন আদি আগবঢ়োৱাটো বন্ধ নকৰে কোনোবা জনতাৰ যদি মনত ভয় হয় যে টকা নিদিলে মোৰ কামটো নহব আপোনালোকক মই আহ্বান জনাম যে আমি আৰম্ভ কৰা চেণ্ট্ৰেলাইজ পাব্লিক গ্ৰিভেন্সেছ ৰিড্ৰেছ বা মনিটৰিং ছিষ্টেম চিপি গ্ৰামত আপোনালোকে আপোনালোকৰ অভিযোগ লিখক যে কোনটো অফিচাৰে কি কাম আপোনালোকৰ কৰি দিয়া নাই সেই কাম আমি আপোনালোকক কৰি দিম আপোনালোকে যেন কোনো চৰকাৰী কাৰ্যালয়তে চাহ খাবৰ কাৰণেও যেন আপোনালোকে টকা পইচা নিদিয়ে তাৰ বাবে মই আপোনালোকক দুই হাত জোৰ কৰি পুনৰবাৰ আপোনালোকক মই অনুৰোধ কৰিছো আমাৰ অসমখনক আমি দুৰ্নীতিৰ কৰাল গ্ৰাসৰ পৰা মুক্ত কৰিব লাগিব অহা দুমাহৰ ভিতৰত আমি এটা নতুন ব্যৱস্থা আৰম্ভ কৰিম সেয়া হল RTPS আয়োগ অৰ্থাৎ তথ্য জনাৰ অধিকাৰ আয়োগৰ ধৰে নাগৰিকৰ অধিকাৰ আয়োগ এটা আমি নিৰ্মাণ কৰিম এই যদি কোনোবা চৰকাৰী কৰ্মচাৰীয়ে আপোনালোকৰ কাম নিৰ্ধাৰিত সময়ত কৰি নিদিয়ে আপোনালোকে এই আয়োগত আবেদন দিব আৰু আয়োগে আপোনালোকৰ কামটো কৰাই দিয়াৰ উপৰিও সেই কৰ্মচাৰীজনৰ দৰমহাৰ পৰা বিলম্ব হোৱাৰ প্ৰতিটো দিনৰ বিপৰীতে 100 টকাকৈ দৰমহাৰ পৰা পইচা কৰ্তন কৰিব তেনে এক ব্যৱস্থাৰ বাবে আমি এতিয়া আগবাঢ়ি গৈ আছো এনে সুন্দৰ ব্যৱস্থাৰ পিছতো কোনো লোকে চৰকাৰী কৰ্মচাৰীক ধন দৌলত দিয়া কথা চিন্তা কৰিব নালাগে তাৰ পৰা আমি আঁতৰি আহি